রাজ্যত ভয়াবহ রূপত বৃদ্ধি পাবলৈ ধৰিছে এতিয়া ড্ৰাগছ আসক্ত লোকৰ। দিনক দিনে বৃদ্ধি পোৱা এই ড্ৰাগছৰ ব্যৱসায় এতিয়া মৃত্যুমুখলৈ ঠেলি নিছে উঠি অহা নৱৰ প্ৰজন্মক। তিনিচুকীয়া জিলাখনৰ এতিয়া চুকে কোণে বৃদ্ধি পাবলৈ ধৰিছে ড্ৰাগছৰ ৰমৰমীয়া বেহাৰ। যিহেতু যোৱাকালিত মৰিয়নি এগৰাকী নৱমান ছাত্ৰীয়ে যিটো ড্ৰাগছ আসক্ত হয়, তেওঁ যিটো নিজে যিহেতু স্বীকাৰ কৰিছে আৰু তাৰ পাছত দেখা গৈছে এতিয়া চৌদিশে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আৰু বৰ্তমান মই উপস্থিত আছোঁ ডিগবৈৰ এখন বিদ্যালয়ৰ চৌহদত। আমি পোনে পোনে সেই বিদ্যালয়ৰ প্ৰধান অধ্যক্ষৰ কাষলৈ যাবলৈ চেষ্টা কৰিম, কিন্তু দিনক দিনে বৃদ্ধি পাবলৈ ধৰা এই যি ড্ৰাগছৰ ৰমৰমীয়া বেহাৰ, ইতিমধ্যে যিহেতু HIV পজিটিভ ৰোগীৰ সংখ্যাও বৃদ্ধি পাবলৈ ধৰিছে এই ড্ৰাগছৰ কবলৰ পৰাই। আৰু ইতিমধ্যে আমি বৰ্তমান সেই প্ৰধান শিক্ষকগৰাকীৰ কাষলৈ যাবলৈ চেষ্টা কৰিম, তেওঁৰ মুখৰে জানিম কি ক'ব ছাৰ। যিহেতু বৰ্তমান দেখা গৈছে দিনক দিনে উঠি অহা নৱপ্ৰজন্মই যিহেতু ড্ৰাগছৰ কবলৰ পৰাই মৃত্যুমুখলৈ গৈ আছে, কি ক'ব? ধন্যবাদ। প্ৰথমে মই নিউজ 18 অসমৰ সমূহ আপোনালোকৰ এই সজাগতাৰ কাৰণে ধন্যবাদ জনাইছোঁ। সঁচাকৈ আজিৰ নৱপ্ৰজন্ম ড্ৰাগছৰ সাঙুৰ খাই পৰিছে, তাৰ বাবে আমি সকলো সমাজ তথা আমি শিক্ষক সমাজ সকলো সচেতন হ'ব লাগিব। বিশেষভাৱে ইয়াত স্কুলৰ দায়িত্ব বহুত বেছি আছে। আমি ছাত্ৰ ছাত্ৰীক 6 মানৰ পৰাই সিহঁতি গুটকাজাতীয় বস্তুৰ মুখত পৰে। যিহেতু আমাৰ প্ৰশাসনে 100 মিটাৰ ভিতৰত বস্তুখিনি বিক্ৰী কৰিব নালাগে বুলি কয়, তাকো কিছু ক্ষেত্ৰত বিক্ৰী কৰা দেখা যায়। আমি ল'ৰা ছোৱালীক এই বিষয়ে সজাগো কৰোঁ, গুটকাজাতীয় নাখাবা, চিগাৰেট নাখাবা, চাধাজাতীয় বস্তু নাখাবা, কিন্তু তাকো বহু কষ্ট হয়। আৰু আমাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰাও এই সজাগতাখিনি কৰি থকা হৈছে, বিভিন্ন ট্ৰেইনিং আমাক দিয়ে। আৰু ৰিচেণ্টলি 12 আগষ্ট তাৰিখে নচামুক্ত অভিযানৰ শপত বাক্যও আমি ছাত্ৰ ছাত্ৰীক পাঠ কৰাইছিলোঁ আৰু এই বিষয়ে সজাগ হ'বলৈ শিকাইছিলোঁ। গতিকে আমি আৰু এই ক্ষেত্ৰত পিতৃ মাতৃৰো বহুতখিনি ভূমিকা আছে। তেওঁলোকেও নিজৰ ল'ৰা ছোৱালীয়ে কি কৰিছে, কি কৰা নাই, কিবা গুটখাজাতীয় বস্তু খাইছে নেকি, বা আমাক আহি যদি কয় আমি হেৰি কৰি তেওঁলোকক আমি এৰুৱাব পৰা নাই, কিন্তু নকয়। আমি ধৰি পঠিয়ালে আমি নিজে ক'বলগীয়া হয় ছাত্ৰ ছাত্ৰীক পইচা নিদিব, গুটখাজাতীয় বস্তু খাই সিহঁতক পইচা নিদিব, তাকো তেওঁলোকে পইচা দি পঠিয়ায়। গতিকে আমি সমাজৰ সকলো যদি জাগৰূক হওঁ আৰু পিতৃ মাতৃখিনিও সেইখিনি আমি সজাগ কৰিব পাৰোঁ, তেতিয়া আমি নিশ্চয় আমি নচামুক্ত হিচাপে, ড্ৰাগছমুক্ত হিচাপে আমি কৰিব পাৰিম। তা আপোনালোকৰ গোটেই বছৰজোৰা কাৰ্যসূচীত আপোনালোকে সদায় এই বস্তুটোৰ ওপৰত লক্ষ্য ৰাখিব বুলি, আৰু আমাৰ সমাজেও যদি লক্ষ্য ৰাখে নিশ্চয় আমি সফল হ'ম। মই এইখিনি নিশ্চয় যিহেতু ক'ব লাগিব এই যি ড্ৰাগছৰ ৰমৰমীয়া বেহাৰ একজন উপাৰ্জনৰ সহজ আহিলা হিচাপে লোৱা হৈছে। একাংশ ড্ৰাগছ পেডলাৰ এতিয়া বৰ্তমান তেওঁলোকৰ লক্ষ্য হৈ গৈছে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল। আৰু এই ক্ষেত্ৰত দেখা গৈছে আৰক্ষী প্ৰশাসনৰ কেৱল দায়িত্ব বুলি আমি ক'ব নালাগিব। এই ক্ষেত্ৰত দেখা গৈছে সচেতন ৰাইজ আৰু স্থানীয় ব্যক্তি, অভিভাৱক, দল, সংগঠন সকলো যিহেতু এই ক্ষেত্ৰত আগবাঢ়ি আহিব লাগিব। আৰু বৰ্তমান কি ক'ব, যিহেতু এই যি ড্ৰাগছৰ কবলত পৰিছে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল, ড্ৰাগছ পেডলাৰ লক্ষ্য হৈ পৰিছে ছাত্ৰ ছাত্ৰীক, কি ক'ব? চাওক, এইটো কালিৰ যিটো ঘটনা আমি যিটো নিউজ দেখিলোঁ যে এগৰাকী মানে ক্লাছ 9ৰ ছাত্ৰী তেখেতে ড্ৰাগছৰ আসক্ত হৈছে। আৰু তেওঁ কেৱল তেওঁৱেই নহয়, তেওঁ কৈছে যে আৰু আমাৰ লগত আৰু বহুত ল'ৰা ছোৱালী মানে ড্ৰাগছ আসক্ত হৈছে। এইটো এটা খুব সাংঘাতিক ধৰণৰ এটা ঘটনা। আৰু এই ঘটনাটোৱে আচলতে মানে প্ৰমাণ কৰি দিছে যে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখন ড্ৰাগছ ৰোধত সাংঘাতিক ধৰণে ব্যৰ্থ। তেখেতে প্ৰথমতে যেতিয়া চৰকাৰ চলাইছিল, তেওঁ প্ৰথম CM যেতিয়া হ'ল, তেতিয়া তেখেতে সাংঘাতিক ধৰণে ড্ৰাগছৰ বিৰুদ্ধে অভিযান লৈছিল। সেয়া আমি আদৰণি জনাইছিলোঁ যে তেওঁলোকে ড্ৰাগছটো সাংঘাতিক ধৰণে বন্ধ কৰিবৰ কাৰণে যি ব্যৱস্থা লৈছিল, এই আমি একদম আদৰণি জনাইছিলোঁ। আমি সেই আৰক্ষী প্ৰশাসন সকলোকে সহযোগ কৰিছিলোঁ। কিন্তু তাৰপিছত এতিয়া লাহে লাহে যেতিয়া দিন বাগৰি গ'ল, এতিয়া আমি দেখিবলৈ পাইছোঁ যে এইটো কিবা এটা ভেকু ভাওনা নিচিনা হৈ থাকিল। এতিয়াতো আৰু মানে এনেকুৱা অৱস্থা, এই কথাটোৱে প্ৰমাণ কৰিলে যে একেবাৰে সৰু ল'ৰা ছোৱালী হাতলৈকে ড্ৰাগছ গুচি গৈছে। গতিকে আমি চৰকাৰক দাবী জনাইছোঁ যে অতি সোনকালে তেওঁলোকে ড্ৰাগছটো বন্ধ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰক। মাত্ৰ এইটো হ'ব নালাগে যে ড্ৰাগছটো মানে কোনোবাই ব্যৱসায় চলাই আছিল, এতিয়া মানে সেই ব্যৱসায়টো আনি বেলেগৰ হাতত ধৰাই দিলে। এই কথাটো কেতিয়াও হ'ব নালাগে। ড্ৰাগছটো একদম মানে আত্মাৰ পৰা এইটো মানে চৰকাৰে ঠিক কৰি লওক যে আমি ড্ৰাগছটো বন্ধ কৰিম, শেষ কৰিম। তাৰ কাৰণে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰক। আৰু ড্ৰাগছৰ ফলত সাংঘাতিক ধৰণে আপোনালোকে জানে যে আমাৰ সামাজিক মানে কি কয় মানে এটা বেয়া কাৰ্যকলাপ আমাৰ ইয়াতে আৰম্ভ হৈছে। বহুত ল'ৰা ছোৱালীয়ে নিজৰ মানে মাক দেউতাকৰ মানে আছুতীয়া ধন চুৰি কৰি লৈ আহে, মানে গহনা পাতি চুৰি কৰি লৈ আহে, পইচা লাগে, পইচাৰ কাৰণে এইবিলাক কৰি লৈ আহে। আকৌ দেখিছোঁ যে মানে সাংঘাতিক ধৰণে HIV ৰোগীৰ সংখ্যাও লাহে লাহে বৃদ্ধি পাইছে। গতিকে ড্ৰাগছটো এটা আমাৰ গোটেই সমাজ জীৱনৰ কাৰণে এটা মাৰাত্মক এটা বস্তু। আমি কেতিয়াও এই বস্তুটো প্রশ্রয় দিয়াটো উচিত নহয় আৰু এটো বন্ধ কৰিবৰ কাৰণে যি ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব লাগে সেই পদক্ষেপ গ্ৰহণ কৰিবলৈ আমি সরকারক দাবী জনাইছো। হয় নিশ্চয় সমগ্ৰ ৰাজ্যৰ লগতে তিনিচুকীয়া জিলা চুকেকনে ইতিমধ্যে আমি ক'ব লাগিব, মই যদিও বৰ্তমান ডিগবৈত উপস্থিত আছো কিন্তু ডিগবৈৰ উপৰিও এই যে লিডু, জাগুন, মাৰ্ঘেৰিটা, ডুমডুমা, কাকপতা এই বিভিন্ন প্ৰান্তত যেটো ড্ৰাগছৰ বহু ৰমৰমীয়া ব্যৱসায় ইতিমধ্যে বৃদ্ধি পাবলৈ ধৰিছে আৰু অভিভাৱকসকলেও যেটো স্কুললৈ যেটা ছাত্ৰ ছাত্ৰীক পঠিয়ায় তাৰপিছত দেখা গৈছে ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়ত তেওঁলোকে উপস্থিত নাথাকি একেলগে দলবদ্ধ ড্রাগস সেবন করে থাকাও বহুত তথ্য ইতিমধ্যে পোহৰলৈ আহিছে আৰু যাৰ পৰিণতি এতিয়া ভয়াবহ ৰূপ ধাৰণ কৰিছে। আৰু কি ক'ব, ডিগবৈ যেহেতু আপুনি যথেষ্ট এৱাৰনেছ অনুষ্ঠান আয়োজন কৰিছে ড্রাগস বিৰুদ্ধে আৰু বহুত প্রতিবাদ মুখৰ হৈ পৰিছে, এই ক্ষেত্ৰত কি ক'ব? এতিয়া চক কালি যেটো সৰু ছাত্ৰীগৰাকী যেটো দেখিছোঁ সেইটো অলপ দুখ লাগিছে, বেয়া পাইছোঁ, কাৰণ অকল তাতেই বুলি নহয় কিন্তু আমাৰ অসমৰ লগতে কেতিয়া আমাৰ ডিগবৈটো ড্রাগস মানে মানে বেহা ৰমৰমীয়া হৈ পৰিছে, মানে ডিগবৈ অঞ্চলৰ চুকে কোণে। কিন্তু এই ক্ষেত্ৰত যোৱা জানুৱাৰী ফেব্ৰুৱাৰী মাহতে আমি ডিগবৈ আৰক্ষী বিষয়া দিব্যজ্যোতি দত্ত ছাৰৰ লগত আমি এই বিষয়টোৰ ওপৰত আলোচনা কৰি যথেষ্ট আমি মানে ড্ৰাগছ সেৱন কৰা বা কানি সেৱন কৰা লোকসকলক আমি হেৰি কৰিছিলোঁ, চিকিৎসা প্ৰদান কৰিছিলোঁ আৰু জেগাই জেগাই গৈ তেওঁলোকক কৈছিলোঁ যে ড্ৰাগছ কানি এইবিলাক কিন্তু নিচা আসক্ত বস্তু কিন্তু পৰা অলপ দূৰত থাকক। কিন্তু আমি ট্ৰিটমেণ্ট কৰাৰ পৰা কিন্তু বৰ বেছি ফল পালোঁ বুলি মই ক'বলৈ অলপ টান পাইছোঁ, কিয়নো আজি ভয়ত এৰি দিছে কিন্তু কালি আকৌ খালে একেডালে হৈ আছে। কাৰণ দিব্যজ্যোতি দত্ত ছাৰে যেতিয়ালৈকে আমাৰ ডিগবৈ আৰক্ষী থানাত আছিলে তেখেতে যথেষ্টখিনিৰ ওপৰত মানে চকু দিছিলে, নজৰ দিছিলে। তাৰপৰা তেখেতে ইয়াৰ পৰা আঁতৰি যোৱাৰ লগে লগে আকৌ বেলেগ এজন আৰক্ষী বিষয়া আহিলে, তেখেতৰ দিন আকৌ পুনৰ একেখিনিয়ে ঘূৰি আহিলে। গতিকে এইটো বস্তু কিন্তু মানে আমাৰ আৰক্ষী বিষয়াও এইখিনি মানে চকু দিব লাগিব, কাৰণ দিব্যজ্যোতি দত্ত ছাৰ যদি আজিৰ দিনটোলৈকে একেৰাহে নন ষ্টপ যদি থাকিলেহেঁতেন নিশ্চয় আৰু পাতলীয়া হ'লহেঁতেন। আৰু এইটো ক্ষেত্ৰত মই নিজেও আগবাঢ়ি গৈছিলোঁ, মই নিজেও তেওঁলোকক চিকিৎসা প্ৰদান কৰাইছিলোঁগৈ, ডক্টৰৰ লগত আলোচনা কৰিছিলোঁ, যথেষ্ট মানে কষ্ট কৰিছিলোঁ। কিন্তু তাৰপিছত কিন্তু কষ্ট কৰাৰ পাছতো কিছুমান অলপ ফল পালোঁ, মই খুব বেছি ভাল ফল পালোঁ বুলি মই এতিয়াও ক'ব পৰা নাই। কাৰণ কেলৈ গোপনে নিচিনা এটা জেগাত মানে এনেকুৱা এটা অৱস্থালৈ গৈছিলে, তেওঁলোকৰ লগত আমি বিলোচনা কৰি মানে শিবিৰ এটা আয়োজন কৰিম বুলি আমি চেষ্টা কৰিছিলোঁ। আজিৰ দিনতো মোৰ লগত এগালমান দৰৱ আছে, মানে এগালমান দৰৱ এতিয়াও থৈ দিছোঁ, আনি ৰাখি থৈ দিছোঁ তেওঁলোকৰ কাৰণে, যিখিনি আসক্ত হৈ আছে তেওঁলোকক দিবৰ কাৰণে ডক্টৰৰ পৰামৰ্শ অনুসৰি ডক্টৰক আনি মানে চিকিৎসা প্ৰদান কৰে, তেওঁলোকক এই ঔষধখিনি বিতৰণ কৰাৰ কথা আছে। এই ঔষধখিনি এতিয়াও আছে, এতিয়াও আমি চেষ্টা কৰি আছোঁ। আমি নিশ্চয় আমি ডিগবৈ কোনোবা এটা জেগাত আমি আকৌ এটা শিবিৰ পাতিম, আয়োজন কৰিম। কোনোবাই যদি খাই আছে তেওঁলোকে আগবাঢ়ি আহক যে এই সঁচাকৈ মানে এই সেৱন কৰা নিচাজাতীয় মানে দ্ৰব্য সেৱন কৰা, ড্ৰাগছ বা কানি সেৱন কৰা লোকসকলে যদি আগবাঢ়ি আহে আমি সঁচাকৈ এৰিম বুলি আহক। আমি পুনৰ আমি চেষ্টা কৰিম এইটো কৰিবৰ কাৰণে, মানে চিকিৎসা শিবিৰ দিবৰ কাৰণে আৰু ঔষধ পাতি আমি বিতৰণৰ কাৰণে। নিশ্চয় যিটো ক'ব লাগিব, এই যে আৰক্ষী প্ৰশাসন তেওঁলোকে যদিও চেষ্টা অব্যাহত ৰাখিছে কিন্তু কেৱল আৰক্ষী প্ৰশাসনৰ এই দায়িত্ব বুলি আমি ভাবিব নালাগিব, কিয়নো ড্ৰাগছ আসক্ত যিসকল লোক বা উঠি অহা নৱপ্ৰজন্ম বা ছাত্ৰ ছাত্ৰী তেওঁলোকৰ এই যে ড্ৰাগছৰ ৰোধ কৰাৰ ক্ষেত্ৰত অভিভাৱকৰ লগতে স্থানীয় সচেতন ৰাইজ, দল, সংগঠন সকলোৱে যিহেতু এই ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিব লাগিব, কিয়নো উঠি অহা প্ৰজন্মক এই যি ড্ৰাগছৰ কবলৰ পৰা মুক্ত কৰিবৰ বাবে তেওঁলোক বিভিন্ন ধৰণৰ যদিও প্ৰতিবাদমুখৰ হৈ পৰে, বিভিন্ন কাৰ্যসূচী ৰাখে বা এৱাৰনেছ অনুষ্ঠান ৰাখে, কিন্তু তাৰ উপৰিও তেওঁলোকক যথেষ্ট গুৰুত্ব প্ৰদান কৰিব লাগিব। আৰু যদিহে গুৰুত্ব প্ৰদান নকৰে উঠি অহা এই নৱপ্ৰজন্ম যিটো বৰ্তমান যি গতিত উঠিছে ধাৰাষাৰভাৱে তেওঁলোকে যদি মৃত্যুৰ মুখলৈ আগবাঢ়ি গৈ থাকিব এয়া নিশ্চিত হৈ পৰিব। এয়া ডিগবৈৰ পৰা মই ৰীণা কাকতি গগৈ, নিউজ 18 অসম নৰ্থ ইষ্ট।